4000 সাবস্ক্রাইবাৰৰ ওপৰত 10000 ঘণ্টা ওয়াচ টাইম কমপ্লিট কৰাৰ পিছতো মনেটাইজেশ্যন হোৱা নাই কাৰণটো কি কাৰণ বহুত কেইটা হ'ব পাৰে তাৰে কেইটামান কাৰণ আজি এই ভিডিঅ'টোত ডিসকাস কৰিম সো শেষলৈকে চাব আপোনাৰ যদি ইউটিউব চেনেল আছে তেনেহলে নিশ্চয় এই ভিডিঅ'টোত আপোনাৰ কাৰণে হেল্পফুল হ'ব বুলি মই ভাবো কাৰণ যোৱা কালি নে পৰখি এজনৰ লগত কথা পাতিছিলোঁ তেওঁৰ সেই একে কণ্ডিশ্যন হয় আৰু তাৰ কাৰণকেইটা কি সেইখিনি চালি জাৰি চোৱাৰ পিছত মই ভাবিলোঁ এটা ভিডিঅ' বনোৱা উচিত তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ নমস্কাৰ বন্ধুসকল মোৰ নাম ভাৰ্গৱ মেধি আৰু মোৰ এই জানানে নামৰ চেনেলটোলৈ আজি আকৌ এবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বন্ধুসকল এটা প্ৰবলেম হৈ আছে বহুতৰে মানে তাৰ ভিতৰত এজনে মোক মেছেজ কৰিছিলে তেওঁ সুধিছিলে যে দাদা মোৰ 4000 সাবস্ক্ৰাইবাৰ নাজানো বাৰু কথাটো কৈছোঁ 3000 4000 ওপৰতে আছে সাবস্ক্ৰাইবাৰ আৰু 10000 ঘণ্টাৰ ওপৰত আছে 10000 ঘণ্টাৰ ওপৰত ওয়াচ টাইম আছে তথাপি তেওঁৰ চেনেলটোৰ মনেটাইজেশ্যন হোৱা নাই তো মই সুধিলোঁ কাৰণটো কি তুমি কেতিয়াবা কিবা কপিৰাইট থকা মিউজিক ইউজ কৰিছিলা নেকি যেটোৰ কাৰণে তোমাৰ কপিৰাইট লাগিছে তেওঁ কৈছে নাই কৰা তাৰ প্ৰথমে মোক নাই কৰা বুলি কৈছে তাৰ পিছত কলো সুধিলোঁ যে তুমি এনেকুৱা কন্টেন্ট ব্যৱহাৰ কৰিছা নেকি যিবোৰ ধৰা তোমাৰ নিজৰ ক্ৰিয়েটেড নহয় যেনেকৈ ধৰা তোমাৰ কাৰোবাৰ ষ্টেজ প্ৰগ্ৰাম হওক কোনোবাই গান গাই আছে বা কাৰোবাৰ কবিতা লিখা কবিতা এটা তুমি যদি পেপাৰখনো এনেকৈ দেখাই দিছা ভিডিঅ'টোত বেলেগৰ কবিতা আৰু তাৰ উপৰি কোনোবাই ধৰা ডান্স কৰিছে তো তেনেকুৱা বেলেগৰ কন্টেন্ট মানে অৰ্থাৎ তো তেনেকুৱা ধৰণৰ কৈছে যে এটা দুটা ভিডিঅ' আছিলে তাক মই সুধিলোঁ যে তুমি যদি ইউটিউবত এপ্লাই কৰিছিলা মনেটাইজেশ্যনৰ কাৰণে তোমাৰ তাত এটা নিশ্চয় মেইল আহিছে মনেটাইজেশ্যন নোহোৱাৰ পিছত সো সেই মেইলটো স্ক্ৰীনশ্বট এটা দিয়া আৰু লগতে তোমাৰ যিখিনি ভিডিঅ' আছে সেই ভিডিঅ'ৰ যিটো ভিডিঅ' মেনেজাৰত গৈ পেলাই তাৰে এটা স্ক্ৰীনশ্বট দিয়া সো মোক স্ক্ৰীনশ্বটখিনি দিলে দিয়াৰ পিছত মই দেখা পালোঁ তাতে দুটা ভিডিঅ'ত তেওঁৰ কপিৰাইট ক্লেইম লাগি আছে কপিৰাইট ষ্ট্ৰাইক নহয় কপিৰাইট ক্লেইম লাগি আছে দুই নম্বৰ কথা তাতে যিটো ইউটিউবৰ ফালৰ পৰা মেইল আহিছে তাতেও লিখা আছে যে মানে তাৰে ৰিজনটো কি ৰিজনটো হৈছে যে তুমি বেলেগৰ কন্টেন্ট অলপ হ'লেও ইউজ কৰিব নোৱাৰা যদিও তুমি পাৰমিশন লৈছা ৰিটেন যদি পাৰমিশন নাই তেতিয়াহ'লে তথাপি তোমাৰ কপিৰাইট ষ্ট্ৰাইক লাগিব পাৰে আই মিন ডিমনেটাইজেশ্যন নহ'ব পাৰে সো এতিয়া ঘটনাটো হৈছে তেওঁ সেইখিনি কথা সোধাৰ পিছত মই আৰম্ভণিতে তেওঁ সুধিছিলোঁ যে মিউজিক তুমি ব্যৱহাৰ কৰিছা নেকি তেওঁ মিউজিক নহয় গান ব্যৱহাৰ কৰা বুলি কৈছে তেতিয়া মই ভাবিলোঁ যে কথাটো একেই হয় বহুতৰে জানা মানে বুজি পোৱাত অলপ দিগদাৰ হয় গান বা মিউজিক বস্তু দুটা একেই কথা হয় তাৰ তুমি 2 সেকেন্ড ইউজ কৰা 1 সেকেন্ড ইউজ কৰা মানে দৰকাৰ হ'লে সেইটো মিউজিক হওক বা দৰকাৰ হ'লে সেইটো গান হওক কথাটো একেই হয় সো দুই নম্বৰ কথা তেওঁ মোক সুধিলে যে দাদা এতিয়া কি কৰোঁ মই ভিডিঅ'কেইটা প্ৰাইভেট কৰি দিওঁ নেকি যোনকেইটা ভিডিঅ'ৰ কাৰণে অলপ ডাউট হৈ আছে মোৰ মনেটাইজেশ্যন অন হোৱা নাই সো এইখিনিতে মই এটা কথা ক'লোঁ আৰু আজি মই আপোনালোককো সেই কথাটো ক'ম আমি আমাৰ লাইফত যিবোৰ কাম কৰি আছোঁ সেইটো হয়তো আমি এনেকুৱা কিছুমান কাম কৰোঁ যিটো বাহিৰৰ মানুহে দেখা পাই আছে আমি এইটো কাম কৰি আছোঁ মানে ৰাজহুৱাভাৱে বস্তুটো পাব্লিকলি বস্তুটো দেখা পায় আমি যদি কিবা এটা কাম মনে মনে কৰিব লাগে সেইটো বাহিৰৰ মানুহৰ পৰা আমি লুকাই পেলাই কৰোঁ হয়নে নহয় তে আমি লুকাই কৰাৰ ফলত বাহিৰৰ মানুহখিনিয়ে নেদেখে কিন্তু এটা কথা আমি যিমান লুকাই নকৰোঁ কিয় এই যে ওপৰত বহি আছে বুজি পাইছেনে ভগৱান বা আল্লাহ বা জিজাছ বেলেগ বেলেগ ধৰ্মৰ কিন্তু এজনেই হয় ওপৰত যোন আছে তেওঁতো আমি কৰা কামবোৰ পাব্লিকলি বা প্ৰাইভেটলি সকলোবোৰ জানে গম পাইছেনে ঠিক তেনেদৰে ইউটিউবত আমি যিবোৰ কাম পোষ্ট কৰি আছোঁ অৰ্থাৎ আমি কাম কৰি আছোঁ মানে আমি ভিডিঅ' পোষ্ট কৰি আছোঁ আৰু সেইখিনি আমি পাব্লিক কৰি পেলাই পোষ্ট কৰোঁ যদি আমি তাৰ ভিতৰত কোনোবা এটা বা দুটা বা তিনিটা ভিডিঅ' আমি যদি প্ৰাইভেট কৰি দিওঁ আমি ভিউৱাৰ্ছৰ কাৰণে প্ৰাইভেটলি কৰিলোঁ কিন্তু ইউটিউব জগতখনত ওপৰত যে ইউটিউব নামৰ ভগৱানটো বহি আছে তেখেতে সেই গোটেইবোৰ চাব পাৰে সো গতিকে প্ৰাইভেট কৰি একো লাভ নাই আল্টিমেটলি ধৰাত পৰিমে যেতিয়া আমি ৰিভিউৰ কাৰণে পঠাওঁ মনেটাইজেশ্যনৰ ৰিভিউৰ কাৰণে তেতিয়া তেওঁ সেই সম্পূৰ্ণ গোটেইবোৰ চাই পাব্লিক প্লাছ প্ৰাইভেট ভিডিঅ' সো সেইটো কোনো সলিউশ্যন নহয় যে প্ৰাইভেট কৰি দিলে আমাৰ মনেটাইজেশ্যন অন হৈ যাব থাৰ্ড তেওঁ সুধিলে তো এতিয়া কি কৰোঁ মই ক'লোঁ এটাই উপায় আছে যিকেইটা ভিডিঅ'ত তোমাৰ ডাউট আছে যিকেইটা তুমি ইউজ কৰিছা বুলি তুমি ভাবিছা বেলেগৰ কণ্টেণ্ট বা বেলেগৰ মিউজিক সেইখিনি সম্পূৰ্ণভাৱে ডিলিট কৰি দিয়া এতিয়া বহুতে কোৱেশ্চনটো সুধিব যে ডিলিট কৰি দিয়াৰ পিছত কি হ'ব মোৰ সেইখিনি ওয়াচ টাইম যদি সেইকেইটা ভিডিঅ'ই মোৰ ভাইৰেল হৈছিলে তেতিয়াহ'লে মোৰতো ওয়াচ টাইমখিনি গ'ল
সো তেনেকুৱা একো কথা নহয় ইউটিউবৰ যিটো সাৰ্ভাৰ হয় আপুনি এটা ভিডিও আপলোড কৰাৰ পিছত সেই যিটো ভিডিও যদি ভাইৰেল হৈছে বা বহুত ভিউজ আছে বহুত ওয়াচ টাইম হেইটোৰ পৰা পাইছে ইউটিউবৰ সাৰ্ভাৰত এটা কাউন্টাৰ থাকে সেই কাউন্টাৰত সেইবোৰ জমা হৈ থাকে কাউন্টাৰ মানে ওয়াচ টাইম কাউন্ট কৰি থাকা কাউন্টাৰটোৰ কথা কৈছো যদি আপুনি এটা নহয় দুটা নহয় সম্পূৰ্ণ ভিডিও ডিলিট কৰি দিয়ে এবাৰ জমা হোৱা ওয়াচ টাইমখিনি ভিউজখিনি কেতিয়াও তাৰ পৰা নুগুছে আপুনি যদি সম্পূৰ্ণভাৱেও গোটেইখিনি ভিডিওজ আপোনাৰ ডিলিট কৰি দিয়ে তথাপি আপোনাক ইউটিউবে তাতে এটা মেছেজ দি থাকিব your channel is eligible for monetization you can apply for it so এইটোৱে এটা মানে উপায় আছে আপোনালোকৰ যদি কিছুমান ভিডিওত কপিৰাইট আহিছে বা কপিৰাইট ক্লেম আহিছে যেটো কাৰণে আপোনাৰ মনেটাইজেশন হোৱা নাই তেনেহলে এটাই উপায় আছে আপুনি সেই ভিডিওবোৰ ডিলিট কৰি দিব পাৰে চিন্তা নকৰিব ওয়াচ টাইমবোৰ কেতিয়াও নোহোৱা হৈ নাযায় তে বন্ধুসকল আজিলৈ ইমানে আশা কৰোঁ এই ভিডিওটো মানে কামত আহিব কাৰোবাৰ যদি এনেকুৱা ধৰণৰ মনেটাইজেশনৰ ৰিলেটেড বা কপিৰাইটৰ ৰিলেটেড যদি কাৰোবাৰ প্ৰবলেম আহি আছে তেনেহলে এই কথাখিনি আজি জনাই দিও বুলি ভাবিলো সকলোকে তো আজিলৈ ইমানে এৰিছো যদি ভিডিওটো ভাল লাগিছে তেনেহলে লাইক কৰিব কমেন্ট কৰিব আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপোনালোকৰ যদি কিবা কথা থাকে এইটো ভিডিওৰ তলত মোক সুধিব পাৰে তো আজিলৈ এৰিছো নেক্সট ভিডিওত আকৌ লগ কৰাৰ আশাৰে বাই বাই